অভিমানৰ অজুহাত। ৰঙা নীলা সপোনৰ আশাবোৰে তোমাৰ ঠিকনা বিচাৰি মোক বৰকৈ আমনি কৰিছে। দিওঁ বুলিওতো দিব নোৱাৰো মই সেই গোপন ঠিকনা। কিজানি তোমাৰ অভিমানী আবেগৰ জগৰ লাগে অজানিতে। যৌৱনৰ চুমা পৰশত কলিজাত লুকাই থকা মোৰ তৰুণী হেঁপাহবোৰ জি উঠিব যেতিয়া। আবেগৰ পাৰ ভাঙি বিলীন হ'ম দুয়োৰে মাজত তেতিয়া। ৰঙা গোলাপৰ বাহিৰে তুমি অহা বাটত এদিন মৰমৰ কোমল দলিচা পাৰি দিম। জোনাকৰ বুকুত জিলিকা জোনাকী হৈ সেইদিনা কপালত তোমাৰ এটি চুমা আঁকি দিম। মৰমবোৰ লিৰিকি বিদাৰি চালেই বুজিবা বুকুত তোমাৰ প্ৰেমৰ কিমান। যদি চাব বিচাৰা কোমল দুহাতেৰে চুই চালেই গম পাবা তাৰ প্ৰমাণ। ৰাতি ৰাতি ভাৱনাৰ সাগৰত উঠি বাঢ়ি ফুৰা খেয়ালি মনৰ শপত শুনিব বিচাৰিলেই শুনিবা উশাহৰ উঠা নমাবোৰত মোৰ পিয়াসী হৃদয়ৰ স্পন্দন। মধুলগনৰ জীপাল পৰত সাবতি লম তোমাৰ নামৰ। সুখৰ প্ৰজা প্ৰেমেৰে সজাম কপালত তোমাৰ সেন্দুৰীয়া পলাশৰ আবিৰ সানিম। তুমি আৰু মইৰ পৰা আমি আৰু আমাৰবোৰ হ'বলৈ হয়তো আৰু বেছিদিন নালাগিব, নহয়নে বাৰু? হয়তো সেইবাবেই মই এতিয়া ভাবিব পাৰিছোঁ কিজানি তুমি আৰু মই আমি আৰু আমাৰবোৰ সদায় আমাৰ কৰিয়েই ৰাখিম বুলি।